ছোৱালীজনী গৈছিল ডি এছ পি বেদব্ৰত ফুকনৰ লগত আৰু এতিয়া ডি এছ পি বেদব্ৰত ফুকনে তাইক লুকুৱাই ৰাখি তোমাক আৰু মোক ফচাব বিচাৰিছে সেই কথাটো মই কেতিয়াও বিশ্বাস নকৰো তুমি তাক অকলে ওলাই যাবলৈ কিয় দিলা এতিয়াই ফোন লগোৱা এতিয়াই ফোন লগোৱা সি আহিব দিয়ক মই তোমাক ফোন লগাবলৈ দিছো নহয় ৰক্তিম কটকী এই কাল্পিতটোক এইবাৰ পালে মই চিধাই এনকাউণ্টাৰ কৰি দিম নিবিড় মায়াৰে আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত